আৰু খন্তি বিৰতিৰ পাছত উভতি আহিছো কৈছোৱে আমি যে আজি মাঘ বিহু গতিকে পুহ আৰু মাঘৰ সংক্ৰান্তিৰ পুৱাই অপাৱ মংগল নাখৰ কামৰাৰে প্ৰত্যেকগৰাকী অসমীয়াই মেজি জ্বলাইছে ঠায়ে ঠায়ে মেজি জ্বলোৱা হৈছে ঠায়ে ঠায়ে সমূহীয়াভাৱে মেজি জ্বলাইছে আৰু বাকী ঘৰে ঘৰে মেজি জ্বলোৱা আজি পৰম্পৰা আছে আৰু প্ৰত্যেকগৰাকী অসমীয়াই ঘৰৰ চোতালতে মেজি জ্বলাইছে অৱশ্যে কংক্ৰিটৰ মহানগৰীত কিছু কথা বেলেগ কাৰণ ঠাই নোহোৱাৰ বাবে মেজি জুই জ্বলাব নোৱাৰিব পাৰে কিন্তু তথাপিতো সেই পৰম্পৰা অক্ষুণ্ণ ৰাখিছে বহুতে নিজৰ ফ্লেটটোতে বা এপাৰ্টমেণ্টতে যিখিনি জেগা আছে সেই ঠাইখিনিতে সকলোৱে মিলি মেজি জুই লৈ মেজি জুই জ্বলাইছে বা উত্তাপ লৈছে বা ঘৰে যিহেতু আজিকালি কৃত্ৰিম মেজি পোৱা যায় বজাৰত গতিকে সেয়াও লৈ আহিছে মুঠৰ ওপৰত বিহুটি পালন কৰিছে সকলোৱে কোনেও মাঘৰ বিহু বা আমাৰ তিনিটা বিহুৱে কোনেও আচলতে এৰি দিয়া নাই প্ৰত্যেকগৰাকী অসমীয়াই এনেকৈ পাতি আছে কিন্তু ক'বলৈ গ'লে ভোগালী বিহুৰ কথা যদি আমি কওঁ তেতিয়াহ'লে ইয়াত আচলতে জাতি ভাষা ধৰ্ম নিৰ্বিশেষে সকলোৱে উৰুকাৰ ভোজ খোৱা দেখিবলৈ পোৱা যায় অৱশ্যে যিখিনি নীতি নিয়ম আছে সেইখিনি আজিৰ দিনটোত অসমীয়াই পালন কৰে কিন্তু বাকী দেখিবলৈ পোৱা যায় যে প্ৰত্যেকে একেলগে সমবেত হৈ ভোজ ভাত খায় নিশাৰ ভাগত ভোজ ভাত খায় আৰু পাছৰ দিনাখন ঠিক তেনেধৰণেৰে যিটো পৰম্পৰা আমাৰ আছে ৰীতি নীতি নিয়ম আছে সেইমতে মেজি জুই দি উত্তাপ লৈ অপায় অমংগল দূৰ হোৱাৰ কামনাৰে সকলোৱে সেৱা লয় আৰু তাৰপিছতে এয়া আমি দেখুৱাইছোঁ মৰিগাঁৱৰ এটা দৃশ্য মৰিগাঁৱত এনেধৰণে আনন্দ উল্লাস দেখিবলৈ পোৱা গৈছে পৱনে পোনপটীয়াকৈ দেখুৱাব আমাক নিশ্চয়কৈ পাপৰীয়ে আচলতে আনন্দ উল্লাস দেখা পোৱা গৈছে আৰু এটা পৰম্পৰা আছে আচলতে এই যিসমূহ মেজি বনোৱা বাঁহ এই বাঁহসমূহ আচলতে ঘৰলৈ লৈ যায় অৱশিষ্টখিনি ঘৰলৈ লৈ যায় কিয়নো অপায় অমংগল দূৰ হোৱা বুলি এটা বিশ্বাস আছে দাদা যিখিনি বাঁহ ৰৈ যায় সেই বাঁহখিনি ঘৰলৈ লৈ যোৱা হয় কাৰণটো ঘৰলৈকে লৈ যোৱা গৈছে এই কাৰণতে আমাৰ মানে বিশ্বাস আছে যে ইয়াৰ যিবিলাক পোৱা বাঁহ এই পোৱা বাঁহখিনি লৈ যায় ঘৰত যি মানে ৰোপণ হোৱা মানে নাৰিকল গছ তামোল গছ বা কল আহা গছ এইবিলাকক তেওঁলোকে যাতে পোক দিয়ে যাতে ভালদৰে তেওঁলোকে ফল দিয়ে সেইটোকে আমি বিশ্বাস কৰোঁ নিশ্চয়কৈ নিশ্চয়কৈ জনশ্ৰুতি আছে যদি সম্ভৱ পৱনে দৃশ্য দেখুৱাই যাব আমি এবাৰ গহপুৰলৈ যাম পলাশ আপোনাক বিহুৰ শুভেচ্ছা জনালো আৰু আপুনি আমাক পৰিৱেশ দেখুৱাব পলাশ আপোনাৰ ওচৰলৈ আহিছো পলাশ দৃশ্য গাঁৱে গপাই গাঁৱৰ ৰাস আহিছে আৰু সম্পূৰ্ণ নীতি নিয়মৰ মাজেৰে তেওঁলোকে বৰ মেজি প্ৰজ্বলন কৰিছে আৰু যি আজিৰ পৰাই অসূয়া অপ্ৰীতি অপায় মংগল এই অপ্ৰীতিলৈ যা যায় তাৰ কামনা কৰিছে সকলোৱে আৰু সেই উদ্দেশ্যে অগ্নি সেৱা কৰিবলৈ সকলো গাঁৱৰ ৰাইজ চাইছে আপোনাৰ চলাই আহিছোঁ পোনে পোনে কওকচোন যিহেতু আজি অগ্নি সেৱা কৰি আছে কি হ'ব আজিৰ দিনটোত আজি অতি পবিত্ৰ দিন আজি মকৰ সংক্ৰান্তি আজিৰ দিনৰ তাত স্নান হয় আৰু এই স্নানে গোটেই বছৰটোলৈকে মানুহৰ অসূয়া অপ্ৰীতি শাৰীৰিক ক্ৰিয়া প্ৰীতি ক্ৰিয়া প্ৰীতিৰ পৰা মৃত্যু লাভ কৰে
পলা সেই আমাক দৃশ্য দেখুৱাব, কিন্তু আমি পুনৰ যত্ন কৰিম যাতে আমি পৱনৰ ওচৰলৈ যাব পাৰোঁ। পৱন, পোনে পোনে আমি বিহুৱে দেখুৱাম। অঁ, নিশ্চয়কৈ নিশ্চয়কৈ, আমি বিহু ইতিমধ্যে চলি আছে, আমি পুৰুষবিলাকে বিহু দেখাবলৈ চেষ্টা কৰিছোঁ। দিয়ক দিয়ক, এফাকি এফাকি বৰটো গাঁও আকৌ এবাৰ। ঐ হাই ঐ আজি আলি আলি পৱনে আমাক দেখুৱাই গৈছে দৃশ্য, আৰু লগতে আমি কৈছোৱে যে বিভিন্ন প্ৰান্তৰ পৰা আমি দেখুৱাই যাম মেজি জুই দিয়াৰ পিছত। এনেধৰণে এয়া মৰিগাঁৱৰ যিটো দৃশ্য আমি দেখুৱাইছোঁ, কিবা উদ্ধিত এটা অঞ্চল, য'ত এনেধৰণে এইদৰে লগৰে তেওঁলোকে এপাক বিহু মাৰি, এতিয়া সঞ্জীৱে কোৱাৰ দৰে যে আমি বিহু মাঘত কিয় মাৰোঁ, কাৰণ আমাৰ মতে বা অসমীয়া পৰম্পৰা অনুযায়ী যিহেতু বিহু বিহুৱে, গতিকে সেয়া মাঘ হওক বা বহাগ হওক, গতিকে এফাকি বিহু নাগালে বা নানাচিলে তত নোহোৱা হয়। গতিকে আমি দৃশ্যসমূহ দেখুৱাই যাম, ঠায়ে ঠায়ে আমাৰ সাংবাদিকসকল আছে, ঠায়ে ঠায়ে নিয়ম নীতিসমূহ পালন কৰি থকা হৈছে, গতিকে আমি সকলোখিনি দেখুৱাম, সকলোখিনি দেখুৱাই যাম, কিন্তু সময় হৈছে চমু বাণিজ্যিক বিৰতি।